আমাৰ উঠি অহা প্ৰজন্ম কীৰ্তন দশম গোসাঁই ৰত্নাৱলী ঘৰত যদিও পঢ়িছে, আজি আমি চাবুৱা অঞ্চলত তিনিভাগী অনুষ্ঠান, এইভাগীয় সৈতে আমাৰ তিনিভাগী অনুষ্ঠান হৈছে উঠি অহা প্ৰজন্ম হায়াৰ ছেকেণ্ডেৰীৰ পৰা ধৰি পাই ডিগ্ৰী কোৰ্চলৈকে থকা কিছুমান উদ্যোক্তা আমাৰ যুৱ উঠি অহা প্ৰজন্ম যুৱকে মহাভাগৱত কীৰ্তন কৰিবলৈ আহিছে, কিন্তু তেওঁলোকৰ ৰীতি নীতি মাধ্যমেৰে এই আচাৰ্য আসনত বহিব পৰা হ'ব নাই আৰু কীৰ্তন কৰিব পাৰিব নাই। আমাৰ সমাজত এনেকুৱা আছে যে তুমি শৰণ নোলোৱাকৈ তুমি শাস্ত্ৰ পঢ়িব নোৱাৰিবা, এই কথাটো আমাৰ বাধা আহি থাকে। কিন্তু আমাৰ উঠি অহা প্ৰজন্মবিলাকে কয় যে মই যদি শৰণৰ বিষয়লৈ মই নাজানো, যদি মই ভজনৰ বিষয়লৈ যদি মই নাজানো, তেতিয়াহ'লে মানে মই শৰণ ল'ম কেনেকৈ। সেইকাৰণে উঠি অহা প্ৰজন্মবিলাকে জানিব বিচাৰে শাস্ত্ৰৰ মাধ্যমেৰে যে শৰণ আৰু ভজন মানে কি। সেয়েহে মই তোমাৰ পৰা জানিব বিচাৰোঁ যে তেওঁসকলে এই আজি সাতদিনীয়া অনুষ্ঠানত বৈকুণ্ঠৰ কল্পটো মহাভাগৱতত অংশগ্ৰহণ কৰিব পাৰিব নোৱাৰে আৰু কীৰ্তন কৰিব পাৰিব নোৱাৰে, এয়া তোমাৰ পৰা অকণমান জানিব বিচাৰোঁ। কৃষ্ণ বাপজনাৰ চৰণ কমলত পুনৰবাৰ ভক্তিৰ সেৱা নিবেদন কৰা হৈছে। এইখিনিতে আমি এটা কাহিনীৰ আশ্ৰয় ল'ব লাগিব শাস্ত্ৰৰ মাধ্যমেৰে। আমি সৰ্বপ্ৰথম কাহিনীটোৰ মাজলৈ যোৱাৰ আগত পাৰ্থিৱ জগতৰ আমি মনুষ্য নামৰ শৰীৰধাৰী জীৱাত্মাবিলাকে আমি কেনেকৈ জীৱন ধাৰণ অতিবাহিত কৰি থাকোঁ, জীৱন ধাৰণ পদ্ধতিৰ মাজত অৱস্থান কৰি থাকোঁ, ইয়াৰ বিষয়ে আমি প্ৰত্যেকৰে আংশিক জ্ঞান নথকা নহয় আমি প্ৰত্যেকেই বুজি পাওঁ। প্ৰথম কথা, পিতৃ মাতৃ হিচাপে আমি সন্তানক বিদ্যালয়ত নামটো লগাই দিওঁ কিয়? পিতৃ মাতৃ হিচাপে সন্তানক বিদ্যালয়ত নামটো লগাই দিওঁ কিয়? এই কিয়ৰ উত্তৰটো হ'ল জ্ঞান লাভৰ বাবে বিদ্যালয়ত আমি নামটো লগাই দিওঁ। জ্ঞান লাভ কৰাৰ পাছত পুত্ৰৰ অৱস্থাটো কি হ'ব? নিজৰ ভৰিত নিজে থিয় দি এই সংসাৰত সুন্দৰভাৱে বৰ্তি থাকিব। আমাৰ যি হ'ল হ'ল আৰু, আমাৰ উঠি অহা যুৱচামেই আমাৰ সমাজখন ভালকৈ পৰিচালনা কৰি সুন্দৰভাৱে জীৱনটো অতিবাহিত কৰক, নিজৰ ভৰিত নিজেই থিয় দিয়ক এইবুলি ভাবি পিতৃ মাতৃয়ে আমি বিদ্যালয়ত নামটো লগাই দিওঁ। আৰু বিদ্যালয়ত নাম লগাই নিৰ্দিষ্ট সময়ত বিদ্যালয়ৰ পৰা আমি ওলাই আহোঁতে আমাক শিক্ষকসকলে কি দি পঠিয়ায়? উত্তৰ হ'ল এটাই, সেইটো হ'ল সৎ কৰ্ম সৎ চিন্তা। এই দুটা বস্তু আমাক দি পঠায়। যাওঁ আমি বিদ্যালয়লৈ জ্ঞান ল'বলৈ, আৰু সেই জ্ঞানটো আমি যেতিয়া লাভ কৰোঁ তেতিয়া শিক্ষকে আমাক বুজাই দিয়ে জ্ঞানৰ প্ৰক্ৰিয়াৰে যে ইয়াৰ পৰা তোমালোক ওলাই যাবা, যোৱা দিন পৰ্যন্ত মৃত্যু হোৱা সময়লৈকে তোমালোকৰ চিন্তা হ'ব লাগিব সদ আৰু কৰ্ম হ'ব লাগিব সদ। তুমি ডাক্তৰ হ'বা এইটো আমি নকওঁ, তুমি ইঞ্জিনিয়াৰ হ'বা এইটো আমি নকওঁ, তুমি শিক্ষক হ'বা এইটো আমি ক'বলৈ যোৱা নাই, তুমি হাজিৰা কৰি জীৱন ধাৰণ কৰিবা এইটো আমাৰ ক'ব লগা নহয়, কিন্তু তুমি যি কামতেই অৱতীৰ্ণ নোহোৱা তোমাৰ কৰ্ম হ'ব লাগিব সৎ। তুমি ঠিকাদাৰ হোৱা, ডাক্তৰ হোৱা, ইঞ্জিনিয়াৰ হোৱা, চকীদাৰ হোৱা, শিক্ষক হোৱা, তুমি হাজিৰা কৰি কাম কৰা এজন ব্যক্তি হোৱা, যিয়ে তোমাৰ কৰ্মটো হ'ব লাগিব সৎ, তোমাৰ চিন্তা হ'ব লাগিব সৎ, তোমাৰ কৰ্ম আৰু চিন্তাত থাকিব লাগিব সততা। এইটো হ'ল জ্ঞান, আৰু তাৰ জ্ঞানটো বিদ্যালয় পাঠ্যপুথিত আমাক সৰ্বপ্ৰথম শিকাইছিল এনেধৰণে, অ ফুল নুফুল কিয়, গৰুৱে যে আগ খাই মই নুফুলিম কিয়, এনেকুৱা এটা কবিতা আপোনালোকে নিশ্চয় পাইছিল, আমি পাইছিলোঁ, গতিকে আপোনালোকেও পাইছে বুলি আমাৰ এটা ধাৰণা আছে, পাছৰ চামে পাইছে নাই নাজানো। এতিয়া ফুল এপাহক সোধা হৈছে, হেৰৌ ফুল তইনো নুফুল কিয়, ইমান ধুনীয়াকৈ সাৰ জাবৰ দি তোক ৰুলোঁ, তই যে ফুলিব লাগে পাহৰি গ'লি নেকি? এতিয়া সেইটো আমি সন্তানটো সুধিছোঁ, অ ফুল নুফুল কিয়, তেতিয়া ফুলপাহে বা ফুলগছজোপাই কি উত্তৰ দিছে,
গৰুৱে যে আগ খাই মইনো খুলিম কিয়। এতিয়া আমি এটি সন্তান জন্ম দিলোঁ, খেৰ সন্তান, তোক জ্ঞান ল'বলৈ বিদ্যালয়লৈ পঠিয়ালোঁ, তই জ্ঞান নল কিয়। অঁ মোৰ লগৰ যে দুটামান যায় সেইকেইটাই গৈ স্কুলত এনেকুৱা কৈ থাকে, ময়ো সেইকেইটাৰ লগত পৰি তেনেকুৱা হ'লোঁ। এইটো সংগ দুখৰ কথাটো আহি পৰে, মানে ফুলজোপাই দুখ দিলে গৰুজনীৰ লগত গাত, গৰুৱে সদায় সেই আগটো খাই দিয়ে, মই কেনেকৈ ফুলিম। এনেধৰণে ইটোৱে সিটোক দুখ দি গৈ আছে, ঐ গৰু আগ খাওঁ কিয়, গৰুতে দুখটো দি দিলে, গৰখীয়াই যে গৰু নৰখে মইনো নাখাম কিয়। তাৰমানে আমাৰ বিদ্যালয়ত নাম লগাই দিয়াৰ পাছত ল'ৰাটোৱে কি বুলি ক'লে, সেই আগৰ গৰুটো জেনি যায়, পাছৰ গৰুটো তেনি যায়। এইটো হ'ল আমাৰ সন্তানৰ চিন্তা। এই যে দুটা ভাটৌ কাহিনী এটা যে দিছিল, এজন ৰজা গৈ পিয়াহত আঁতৰ হৈ এজন ব্যক্তি ঘৰত সোমাবলৈ লওঁতে ভাটৌটোৱে কি বুলি কৈছিল, ধৰ ধৰ মাৰ মাৰ। তাৰমানে ঔ গৰু আগ খাওঁ কিয়, গৰুটোৱে কি বুলি কৈছে, গৰখীয়াই গৰু নৰখে মইনো নাখাম কিয়। তাৰমানে সন্তানটো যি ঘৰত ডাঙৰ দীঘল হৈছে, সেই ডাঙৰ দীঘল হোৱা সন্তানটোৰ গৃহস্থীখনৰ পিতৃ মাতৃসকলৰ স্বভাৱটো তেনেকুৱা, ধৰ ধৰ মাৰ মাৰ। সেইকাৰণে সেই ল'ৰাটোৰ স্বভাৱটো তেনেকুৱাই হ'ব, গৰুৱে যে গৰখীয়াই যে গৰু নৰখে মইনো নাখাম কিয়। অঁ মা দেউতাই মোক শিকোৱাই নাই কৃষ্ণ বুলি ক'বলৈ, মই আকৌ কৃষ্ণ বুলি ক'ৰ পৰা ক'ম। মা দেউতাই সদায় কৰ্মৰ পৰা আহি কেৱল গালি গালাজ দন হাই কাজিয়া, মই আকৌ তাত ক'ৰ পৰা কৃষ্ণ কথা শিকিম। প্ৰাৰ্থনা কৰিবলৈ কোনোদিন মোক শিকোৱা নাই। এইবিলাক চিন্তা, পৰিৱেশটো গঢ়ি দিয়াৰ ওপৰত ব্যৱস্থাটোৰ কথা আমাক সুন্দৰভাৱে এই পদ্যটোৱে কৈ আছে। তাৰপাছত কি বুলি ক'লে, গৰখীয়াই কৈছে মই কেলৈ গৰু ৰখিমগৈ গৈ, ৰান্ধনীয়ে ভাতেই নিদিয়ে মোক, ৰান্ধনীয়ে ভাত নিদিলে মই কোনো কাৰণতে গৰু ৰখিব নোৱাৰোঁ। এনেধৰণে পদ্যটো আগবঢ়াই নি গৈ আছে। তাৰপাছত ৰান্ধনীয়ে কৈছে খৰিকটীয়াই খৰি নিদিয়ে মই ৰান্ধিম, কেতিয়াও নাৰান্ধো। তাৰপাছত খৰিকটীয়াই কৈছে মেঘে বৰষুণ দিয়ে মই ক'ৰ পৰা খৰি দিম। মেঘক সোধা হৈছে অ' মেঘ বৰষুণ দিয় কিয়, তেতিয়া মেঘে উত্তৰ দিছে ভেকুলীয়ে তোৰ তোৰাই মইনো নিদিম কিয়। ভেকুলী সুধিলে নহয়, অ' ভেকুলী বৰষুণ দিয় কিয় হেৰু। ভেকুলীয়ে তৎক্ষণাৎ উত্তৰটো ওপৰৰ গোটেইখিনিকে অপৰাধটো জাপি দিলে, অ' বোপা ককাৰ হস্তটো মইনো এৰিম কিয়। এতিয়া বোপা ককাৰ পৰা যিটো নিয়ম চলি আহিছে মই কেলৈ এৰিম। এতিয়া সেই বোপা ককাৰ পৰা চলি অহা নিয়মটো আমি নুবুজা নেমেলাকৈ যদি কৰিব লাগে কাৰণে কৰোঁ, তেতিয়াহ'লে আমাৰ পাছৰ প্ৰজন্মই আমাক দুখ দিব। সেইকাৰণে আমি সেই দুখটো জাপি নল'বলৈ হ'লে আমি জন্ম দিয়া আমাৰ উত্তৰাধিকাৰী হিচাপে সংসাৰলৈ অহা পুত্ৰ কন্যাসকলক আমি সুন্দৰ পথটো নিজে দেখুৱাব লাগিব। আৰু নিজে দেখুৱাবলৈ হ'লে প্ৰথম যদি কৈ দিওঁ তই শৰণ ল'লি নে নাই লোৱা, তই কাৰ ল'ৰা বোলে আমুকৰ ল'ৰা, তুমি কাৰ ছোৱালী আমুকৰ ছোৱালী, চুইজাৰ পিন্ধি নামঘৰলৈ আহিব লাগেনে নেলাগে নেজানো, তেওঁ স্বাভাৱিকতে লাজ পাব, কাৰণ আপোনাৰ মোৰ বাক্যত শৰণ দিওঁতে কোৱা সেই মধুৰতাখিনি নাই, সেই প্ৰিয় স্বভাৱটো নাথাকিল। সেইকাৰণে আমাক তেওঁ কি কৰিব, বিদ্বেষ কৰিব, ৰ তই মোক এনেকৈ নামঘৰলৈ যোৱাৰ পৰা বাধা দিছ, তোৰ জীয়েৰক চাম কেনেকৈ যায়, আক্ষেপ এটা ল'বনে, স্বাভাৱিকতেই ল'ব। সেইকাৰণে আমি মধুৰভাৱে চিন্তা কৰি বাক্যৰ মধুৰতাটো যদি আশ্ৰয় কৰোঁ, ভাগৱতে কৈছে আমাক কথা শুনি লেখে গুছে মনৰ সংশয়, কৃষ্ণ সেৱাতৰ ৰতি তেবেহে বাঢ়য়। কথা শুনিব লাগিব, প্ৰথম শুনিলেহে কৃষ্ণত ৰতি বাঢ়িব, কৃষ্ণৰ সেৱাত ৰতিটো বাঢ়িব। এতিয়া কথা শুনিবলৈ যদি নামঘৰলৈ অহাৰ পাছত আমি বাধা দি দিওঁ, তেতিয়া তেওঁ শুনিব পাৰিবনে, নিশ্চয় নোৱাৰে। এতিয়া সেই ব্যৱস্থাটোলৈ আনিবৰ বাবে বোলে তোমাৰ মাতটো ইমান সুন্দৰ, তুমি ভাগৱত পঢ়িব পাৰিবা নহয়, তুমি কীৰ্তনো পঢ়িব পাৰিবা। অ' দদাইদেউ মই শৰণ নাই লোৱা নহয়, আপুনি তেতিয়াই উমান পাই যাব যে এওঁ ভাগৱতৰ প্ৰতি স্পৃহা আছেনে নাই। সেই ল'ৰাকেইজনক আমি অন্ততঃ শিকাব লাগিব, বোলে তুমি দিহানাম গোৱা, তোমাৰ ইমান সুন্দৰ কণ্ঠ, তুমি ভাগৱতো পঢ়িব পাৰিবা। বোলে মই পাৰিম জানো, পাৰিবা কিয় নোৱাৰিবা, আমি দহজন মানে নামঘৰত আমি ভাগৱত পঢ়ি আছোঁ নহয় ভাদ মাহত, তুমি নামঘৰলৈ কাইলৈ পৰা যাবা, আধা ঘণ্টা সময় থাকিবা, তুমি অকণমান পঢ়িবা, তাৰপাছত আকৌ বিদ্যালয়ত দিয়া পাঠ্যপুথি অধ্যয়ন কৰিবলৈ তুমি ঘৰলৈ গুচি আহিবা। এনেধৰণে আমি সৰ্বপ্ৰথম নামঘৰলৈ আনিব লাগে ল'ৰা ছোৱালীক, আৰু নামঘৰলৈ অনাৰ পাছত যেতিয়া কথা শুনিব, কথা শুনাৰ লগে লগে মনৰ সংশয় গুচিব, সংশয় গুচাৰ পাছত তেওঁলোকক আমি আসনত বহুৱাই দিম, তেওঁ শৰণ লয় নলয় এইটো পাছৰ কথা।
যেতিয়া ভাগৱতৰ কথাবিলাক মধুৰভাৱে তেওঁক বুজাই দিবলৈ চেষ্টা কৰা হ'ব, তেতিয়া সেই ল'ৰাজনে শৰণ ল'ব লাগেনে নেলাগে তেওঁ নিজেই বুজি পাব। তাৰপাছত লাহে লাহে তেওঁক যদি কোৱা হয় বোলে তুমি শৰণ ভাগৰ কথাটো চিন্তা কৰিছা নেকি, বোলে মই মা দেউতাক সুধিবগৈ লাগিব। আৰু আপোনালোক বয়সস্থকেইজনেও যদি সেই সন্তানজনৰ পিতৃ মাতৃৰ লগত আলাপ আলোচনা কৰিবলৈ হেৰা ডাঙৰীয়া, হেৰা শইকীয়া, হেৰা দত্ত, ল'ৰা কিন্তু ভাগৱতত বৰ সুন্দৰ কণ্ঠ দেই, অকণমান শৰণৰ কথাটো চিন্তা চৰ্চা কৰিবাচোন, আৰু আগলৈ যাব, আৰু ওপৰলৈ যাব। যদি এই ভাল চিন্তাৰে আমি পিতৃ মাতৃসকলে আগবাঢ়ি যাওঁ, তেতিয়াহ'লে আমাৰ উত্তৰাধিকাৰীসকল স্বাভাৱিকতেই ভাল হৈ যাব। এই ব্যৱস্থাটোৰ কথাহে আমাক কোৱা হৈছে। দ্বিতীয়তে কোৱা হ'ল ছাত্ৰানাং অধ্যয়নং তপ, অধ্যয়ন কৰাটোৱে হ'ল ছাত্ৰৰ তপস্যা বুলি কৈছে। যিধৰণে বিদ্যালয়ত অধ্যয়ন কৰাটো ছাত্ৰৰ তপস্যা, শাস্ত্ৰই আমাক কৈছে কৰ্দম নামৰ ব্ৰহ্মাৰ মানস পুত্ৰই সৰস্বতী নদীৰ তীৰত ব্ৰহ্মাৰ আজ্ঞা পাই 10,000 বছৰ তপস্যা কৰিছিলে। কাক? ঈশ্বৰ কৃষ্ণদেৱক। সৰস্বতী নদীৰ তীৰত মানে ছাত্ৰানাং অধ্যয়নং তপ, ছাত্ৰ জ্ঞান লাভ কৰিবৰ বাবে তপস্যা কৰিব লাগিব। ক'ত? বিদ্যালয়ত। আৰু কৰ্দম ঋষিয়ে সেই ব্যৱস্থাটোৰ মাধ্যমেৰে জীৱন অতিবাহিত কৰিছে। 10,000 বছৰ তপস্যা কৰিছে মানে 10টা ইন্দ্ৰিয় যে আছে আমাৰ, কৰ্মেন্দ্ৰিয় 5টা, জ্ঞানেন্দ্ৰিয় 5টা, এই 10টা ইন্দ্ৰিয় কেনেকৈ বশীভূত কৰি ঈশ্বৰ সেৱাত ব্ৰতী থাকিব লাগে এইটো শিক্ষা ল'বৰ বাবে 10,000 বছৰ তপস্যা কৰাৰ কথাটো কৈছে। যে আমি এখন বিদ্যালয়ত নাম ভৰ্তি কৰাৰ পাছত আদ্যগুৰু পিতৃ মাতৃক, দীক্ষাগুৰু শিক্ষাগুৰুৰ পৰা জ্ঞান লাভ কৰি কেনেকৈ আদ্যগুৰু পিতৃ মাতৃক আমি সেৱা কৰিব লাগে, এই জ্ঞানটো আমি বিদ্যালয়ৰ পৰা আহৰণ কৰিব পাৰিম, এইটো শিকি ল'বলৈ কৈছে বিদ্যালয়লৈ গৈ। তাৰপাছত কি হ'ব? 10,000 বছৰ তপস্যা কৰাৰ পাছত কৰ্দম ঋষিৰ সন্মুখত ঈশ্বৰ কৃষ্ণদেৱ উপস্থিত হ'ল। আৰু এনেধৰণে জীৱন অতিবাহিত কৰা ছাত্ৰ ছাত্ৰীয়ে সুন্দৰভাৱে বুজি পাব দুটা বস্তু। এই বস্তু দুটা হ'ল, এটা আমাক দিছে জাতিৰ পিতা মহামানৱ মহাত্মা গান্ধীয়ে গীতাশাস্ত্ৰৰ পৰা। গীতাশাস্ত্ৰভাগ মহাত্মা গান্ধীয়ে সদায় হাতখনত লৈ আছিল, ফটোখনত নিশ্চয় দেখা পায় আপোনালোকে। সেই গীতাশাস্ত্ৰৰ মূল তত্ত্ব হ'ল অহিংসাই পৰম ধৰ্ম। ভাৰতবৰ্ষ স্বাধীন কৰি থৈ গ'ল এটাই মূল মন্ত্ৰ, কাকো হিংসা নকৰাকৈ। এতিয়া 2 অক্টোবৰত মহাত্মা গান্ধীৰ জন্মদিন, আমি সেইটো ধুমধামেৰে পালন কৰোঁ। এতিয়া মহাত্মা গান্ধীৰ নীতিটো কি? এতিয়া অহিংসাই পৰম ধৰ্ম। এতিয়া জন্মদিনটো পালন কৰি আমি আহাৰ মুঠি কিহেৰে খাওঁ? সেইদিনা মাছ মাংসই খাওঁ, তাৰমানে আমি হিংসা পালন কৰি আছোঁ। গুৰুজনাই আমাক শিকালে মহাত্মা গান্ধী জাতিৰ পিতা, তেওঁ ক'লে অহিংসাই পৰম ধৰ্ম, ভাৰত স্বাধীন হ'ল, আৰু তেওঁৰে জন্মদিনটো পালন কৰিবলৈ আমি আকৌ অহিংসা নীতিটো পালন কৰিলোঁ। সেইখিনি আমাৰ খেলিমেলিখিনি। 2 নম্বৰ শাস্ত্ৰসন্মত নিয়ম এটা আমাক দিলে, সত্যৰ সদায় জয় বাক্য আশা লিখি আনিবা, তোমালোকৰ সাতৰাখৰ ভাল হ'ব। ক'ত লিখিবা? কলপাতত আঁচ পাৰি থোৱা থাকে। এতিয়া সত্যৰ সদায় জয় শাস্ত্ৰৰ উক্তি কি? সত্যম এবম জয়তে। ঋগবেদৰ মন্ত্ৰ সত্যম এবম জয়তে। ঋগবেদৰ মন্ত্ৰ বুলি নাজানো আকৌ, অসমীয়াত যে আমাক লিখি দিলে সত্যৰ সদায় জয়, সেইটো আমাৰ মনত ৰৈ গ'ল। এতিয়া সেইটো কেতিয়া জ্ঞান পালোঁ? বিদ্যালয়ৰ পাঠ্যপুথিৰ মতেৰে আমি জ্ঞান পালোঁ। এতিয়া সত্য কোন? বাৰান্দাত পঢ়োঁতে আমি বুজি পালোঁ, প্ৰাৰ্থনাভাগ যে কৰিছিলোঁ, ব্ৰহ্মা আদি কৰি জীৱ যত ৰাম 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 মায়া সৰ্যা মাজে আশয় ঘুমতি যায়। ব্ৰহ্মাকে ধৰি, সৃষ্টিকৰ ব্ৰহ্মাকে ধৰি চাৰিমুঠি জীৱ মায়া নামৰ বিচনাখনত পৰি আছে। মায়া কোনে সৃষ্টি কৰিছে? কৃষ্ণ তত্ত্বই। ব্ৰহ্মাকো কৃষ্ণদেৱে সৃষ্টি কৰিছে। তেওঁ যে অচেতন দেৱতা, 33 কোটি দেৱতাৰ ক্ষুদ্ৰ দেৱতা, এই জ্ঞানটো, আধ্যাত্মিক জ্ঞানটো বিদ্যালয় বাৰান্দাত প্ৰাৰ্থনা কৰোঁতে আমাক শিক্ষাগুৰুসকলে দি থৈ গৈছে, এইটো পৰম সত্য। তাৰপাছত আমি যেতিয়া নামঘৰলৈ আহিলোঁ, নামঘৰ মজিয়াত ভগৱন্তৰ লগত কথা পতা মাধ্যম নামঘোষা শাস্ত্ৰভাগ যেতিয়া পালোঁ, তেতিয়া আমাক নামঘোষা শাস্ত্ৰত ক'লে, হে কৃষ্ণ, তুমি মাত্ৰ চৈতন্য স্বৰূপ নিত্য, সত্য শুদ্ধ জ্ঞান খণ্ডিত। কৃষ্ণই হ'ল সত্য। সত্যম এবম জয়তে, সত্য সদায় জয়। সত্য কোন? কৃষ্ণ। অসত্য কোন? ব্ৰহ্মাকে ধৰি বাকী 33 কোটি দেৱ দেৱতা। এইটো জ্ঞান আমাক তেতিয়াই দিলে।
সেই জ্ঞানটো চিন্তা কৰি নামঘৰত যেতিয়া উপস্থিত হ'ম তেতিয়া আমি বুজি পাম কৃষ্ণ ক'ত আছে, ভাগৱতৰ মাজত আছে, সত্ৰৰ লগত আমাৰ পৰিচয় হৈ যাব। এই জ্ঞানখিনি আমি বিদ্যালয়ত পাইছিলোঁ, কিন্তু পাহৰি যোৱাৰ কাৰণে আমি নামঘৰলৈ যেতিয়া যাম আমাৰ গুৰুসকলে সেই উপলব্ধিটো যদি কৰোৱাই দিয়ে তেতিয়াহ'লে আমি আকৌ সেই সত্য পথলৈ ঘূৰি আহিব পাৰিম। এইখিনি ব্যৱস্থাৰ কথা কোৱা হৈছে। আৰু তিনি নম্বৰ চিন্তাটো হ'ল এনেকুৱা, কাহিনীটো ক'বলৈ যোৱাৰ কথা কোৱা হৈছিল, শিশু প্ৰহ্লাদে যেতিয়া এই সংসাৰত জন্মগ্ৰহণ কৰিছে, জন্মগ্ৰহণ কৰোঁতে খণ্ড আৰু অমৰ্ক নামৰ দুজন শুক্ৰাচাৰ্যৰ পুত্ৰৰ ওচৰত যেতিয়া শিক্ষা গ্ৰহণ কৰিবলৈ হিৰণ্যকশিপুৰে পঠিয়াই দিলে, বাকী শিশুসকলৰ লগত যেতিয়া শিক্ষা গ্ৰহণ কৰিছে, কীৰ্তন গ্ৰন্থত সুন্দৰভাৱে আছে, ভাগৱতটো আছে, খণ্ডামৰ্ক নামে দুই শুক্ৰৰত নয় প্ৰহ্লাদক পঢ়াৱন্ত শাস্ত্ৰবামানয়। খণ্ড আৰু অমৰ্ক নামৰ শুক্ৰাচাৰ্যৰ দুজন পুত্ৰ প্ৰহ্লাদৰ সহিতে দৈত্যৰ শিশুসকলক এখন শাস্ত্ৰৰ ওপৰত শিক্ষা প্ৰদান কৰি আছিল। শাস্ত্ৰখনৰ নাম কি? বামানয় শাস্ত্ৰ। এতিয়া বামানয় শাস্ত্ৰখনত কি আছে, বামানয় শাস্ত্ৰখনত কি নাই? নাই কৃষ্ণ নাম, আছে 33 কোটি দেৱ দেৱতাৰ চিন্তা কৰা। সেইকাৰণে সেই বামানয় শাস্ত্ৰ যেতিয়া পঢ়াইছে, পঢ়োৱাৰ লগে লগে তাত অবজেকশ্যন আনিছে কোনে, মান্যতা প্ৰদান কৰা নাই, মানি লোৱা নাই কোনে, কেৱল প্ৰহ্লাদে। কিয় মানি লোৱা নাই? পদে আমাক কৈছে, খণ্ডামৰ্ক নামে দুই শুক্ৰৰত নয় প্ৰহ্লাদক পঢ়াৱন্ত শাস্ত্ৰবামানয়, পঢ়ে আনু অসংখ্যাত দৈত্যৰ সবাল। এনেকৈ দৈত্যৰ শিশুসকল, বহুত দৈত্যৰ শিশুসকলে সেই বামানৰ শাস্ত্ৰ পঢ়িছে, প্ৰহ্লাদেও পঢ়িছে, কিন্তু প্ৰহ্লাদৰ মনে তাংক নমানয় ভাল। প্ৰহ্লাদৰ মনে কিন্তু তাক ভাল বুলি মানি লোৱা নাই। তাৰপাছত দৈত্য শিশুসকলৰ সৈতে প্ৰহ্লাদে অধ্যয়ন কৰি থকা সেই খণ্ড আৰু অমৰকৈ আনি প্ৰহ্লাদক এদিন পিতৃ হিৰণ্যকশিপুৰৰ ওচৰত চমজাই থৈ গ'ল, তোমাৰ পুত্ৰক চমজি লোৱা, আমি আৰু শিকাব নোৱাৰোঁ। তেতিয়া প্ৰহ্লাদে কি কৰিছে, হিৰণ্যকশিপুৰে সুধিছে, কাক ভাল মান বাপ কহি সত্তৰে, হেৰ মোৰ পুত্ৰ। হিৰণ্যকশিপুৰে কোচত বহুৱাই লৈছে, কোলাত তুলি লৈছে, আপোনাসবৰ মাজত অতীব শ্ৰদ্ধাৰ, অতীব মৰমৰ ভাওনা মহিয়ান মুনিন দত্ত বাপ জনা আছে আমাৰ অতীব শ্ৰদ্ধাৰ। তেৰাই সুন্দৰভাৱে এইখিনি কথা বুজি পায়, যিহেতু তেওঁ ভাওনাৰ লগতেই জড়িত হৈ থাকে। একদিনা দৈত্যেন্দ্ৰ পুত্ৰক কোলে লৈ কিবা পঢ়ি আছা বুলি আনন্দে সোধয়, হেৰ মোৰ পুত্ৰ, তইনো গুৰুৰ ওচৰত কি পঢ়ি আছ, মোক কচোন, মোৰ জানিবলৈ বৰ মন গৈছে। তেতিয়া প্ৰহ্লাদে কি বুলি কৈছে, কাক ভাল মান বাপ কহিও সত্ৰৰে, এই সংসাৰখনত শ্ৰেষ্ঠতম কোন আছে, তোৰ মনেৰে কাক উত্তম বুলি মানি লৈ কচোন। তেতিয়া প্ৰহ্লাদে কৈছে, প্ৰহ্লাদে বুলি লন্ত পিতৃক আত অনন্তৰে, হে মোৰ পিতৃ, এই সংসাৰৰ সৰ্বোত্তম শ্ৰেষ্ঠতমজনৰ নাম হ'ল অনন্ত ভগৱান কৃষ্ণ। এইবুলি শুনাৰ লগে লগে হিৰণ্যকশিপুৰৰ স্বাভাৱিকতে খং উঠি গ'ল, কাৰণ অসুৰ জাতি, কুৰ স্বভাৱ, খং উঠাটো অসুৰৰ স্বভাৱ, কাৰণ অসুৰে সদায় ৰাজসিক আৰু তামসিক আহাৰ ভক্ষণ কৰে। যেতিয়া সীতাক ৰাৱণে হৰণ কৰি নি অশোক বনত ৰাখিছিল, অশোক বনত যিসকল ৰাক্ষসীয়ে সীতাক ৰক্ষণাবেশন দি আছিল, সেই ৰক্ষণাবেশন দি থকা সময়খিনিত
হিতাক যিবিলাক আহাৰ খাবলৈ দিয়া হৈছিল সেই আহাৰবিলাক আছিল ৰাজসিক আৰু তামসিক, অৰ্থাৎ ৰক্তৰঞ্জিত আহাৰ, মদ মাংস আছিল। আৰু হিতাই তেতিয়া কৈছিল, তোমালোক অসুৰ জাতি, তোমালোকৰ স্বভাৱটো যে স্বাভাৱিকতে আসুৰি খং উঠে, তোমালোকৰ এই আহাৰবিলাক ভক্ষণ কৰাৰ কাৰণে তোমালোকৰ স্বভাৱটো এনেকুৱা, কেতিয়াও শান্ত নহয়। গতিকে শাস্ত্ৰে আমাক আহাৰৰ সুন্দৰ ব্যৱস্থা কৰি দিছে যে তামসিক আৰু ৰাজসিক আহাৰৰ বিপৰীতে সাত্বিক আহাৰ গ্ৰহণ কৰিবা। আৰু সেইজন শিশু প্ৰহ্লাদে মনেৰে যে মানি নল'লে বা মানুহে শাস্ত্ৰ ভাল বুলি, কাৰণটো কি কাৰণ আছে, সেইকাৰণেহে মানি লোৱা নাই। কাৰণটো হ'ল, যেতিয়া হিৰণ্যকশিপুৰে তেওঁৰ ভাতৃ হিৰণ্যাক্ষক বৰাহৰূপী ভগৱন্তই বধ কৰিছিল, তেতিয়াই হিৰণ্যকশিপুৰে চিন্তা কৰিছে, মই নাৰায়ণক যেনে তেনে মাৰিমেই এদিন। এইবুলি নাৰায়ণ বিদ্বেষী হৈ ব্ৰহ্মাৰ পৰা বৰ ল'বলৈ, তপস্যা কৰি সন্তুষ্ট কৰিবলৈ ঘৰৰ পৰা ওলাই গ'ল। আৰু ওলাই যোৱাৰ পাছত ব্ৰহ্মাক সন্তুষ্ট কৰি এটা বৰ ল'লে। বৰটোৰ কথা আপোনাৰভাৱে জানেই, বাহিৰতো নমৰে, ভিতৰতো নমৰে, ৰাতিও নমৰে, দিনতো নমৰে, ওপৰতো নমৰে, পৃথিৱীটো নমৰে, আকাশতো নমৰে, অস্তই নাকাটে, হস্তই নাকাটে, আনহে নালাগে, জল স্থল ক'তো মৃত্যু নহ'ব, ব্ৰহ্মাৰ দ্বাৰা সৃষ্টি কোনো জীৱৰ হাততে মৃত্যু নহ'ব, একেবাৰে অমৰ বৰ আৰু নমৰেই। তৎসত্ত্বেও ভগৱন্ত ঈশ্বৰ কৃষ্ণদেৱে সেই বৰ নৎসাত কৰি হিৰণ্যকশিপুৰক নিপাত কৰিছে আমি সকলোৱে জানো। এতিয়া আমি ভাওনাখন চালোঁ, ভাওনাখন চাই প্ৰহ্লাদৰ চৰিত্ৰটো আমি ল'ম নে হিৰণ্যকশিপুৰৰ আদৰ্শটো ল'ম? এতিয়া কাৰ আদৰ্শ ল'ম? এতিয়া শাস্ত্ৰই কৈছে প্ৰহ্লাদৰ আদৰ্শ ল'বলৈ। হিৰণ্যকশিপুৰে ব্ৰহ্মাৰ পৰা লোৱা বৰটোতো হিৰণ্যকশিপুৰৰ মৃত্যু হৈছে। তাৰমানে আমিও যদি বিশ্বকৰ্মা পূজা কৰোঁ, আমিও যদি শিৱৰাত্ৰি পালন কৰি শিৱ পূজা কৰোঁ, আমিও যদি লক্ষ্মী পূজা কৰোঁ, আমি যদি সৰস্বতী পূজা কৰোঁ, আমি যদি গণেশ পূজা কৰি যিটো বৰ পাম, ফল পাম, সেই ফলটো কেতিয়াও বিনাশী হয়নে নহয় কথাটো আমি বুজি পাম সেই ভাওনাখনৰ জৰিয়তে। স্বয়ং সৃষ্টিকৰ ব্ৰহ্মাই দিয়া বৰটোৱে অবিনাশী নহয়, সি বিনাশী হৈ গ'ল। তেনেক্ষেত্ৰত গণেশে দিয়া বৰটো অবিনাশীয়ে বিনাশীয়ে হ'ব, ই কেতিয়াও অবিনাশী নহয়। অবিনাশী যিহেতু কৃষ্ণ, তেওঁ কোৱা আশীষ প্ৰদানহে কেৱল অবিনাশী বুলি শাস্ত্ৰই আমাক সিদ্ধান্ত দিছে। আৰু সেই পৰম জ্ঞানটো কোনে পালে? প্ৰহ্লাদে পালে। ক'ত পালে? সিদ্ধান্ত দিছে, মাতৃৰ গৰ্ভতে প্ৰহ্লাদে ৰাম নাম পালে, নাম হৃদয়তে থলে, পঞ্চবয়সতে প্ৰহ্লাদে ৰাম নাম গালে, বান্ধৈ হৰি নাম গালে, ও ৰাম শুনি দৈত্যপতি দিলে নানান শাস্তি, ৰাখে হৰি মাৰে কোনে, মাৰে হৰি ৰাখে কোনে। ৰাখে হৰি যেতিয়া হৰিয়ে ৰাখিব, মাৰোতা কোনো নাই। যদি হৰিয়ে মাৰে কিন্তু ৰাখোতা কোনো নাই। সেইকাৰণে আমাৰ কয়, অ হৰিয়ে নাৰাখিলে কি জৰিয়ে ৰাখিব? আমাৰ যে হাতত জৰিয়েডাল পিন্ধাই দিয়ে, দেখিছে নাই আপোনালোকে জৰিয়েডাল পিন্ধাই দিয়ে? দেখিছে। এতিয়া হৰিয়ে যদি নাৰাখে কি জৰিয়ে ৰাখিব? গ্ৰহ দুখ, কাল দুখ, দৈৱ দুখ, হৃষ্ট দুখ, এইবিলাকৰ পৰা ৰক্ষা পাবলৈ আমি হাতত কি পিন্ধো? আঙুঠি পিন্ধো নে নিপিন্ধো? মুকুতাৰ আঙুঠি পিন্ধো, মুকুতাটো ক'ত থাকে? সাগৰৰ তলত থাকে। সাগৰৰ তলত ক'ত ওলায় মুকুতাটো? শামুকৰ পেটত মণি মুকুতা থাকে, হয়নে? এটা শামুকটো যে মৰিব লগা হয়, কেলৈ মৰে? সেইটো তাৰ পেটত থকা মুকুতাটোৰ কাৰণে সি মৰিব লগা হয়। শামুকটো মাৰিহে ফালি লৈ তাক মৃত্যু দি তাক মাৰি আমি মুকুতাটো উলিয়াই আনো। আকৌ সেই মুকুতাটো যদি আঙুঠি হিচাপে শনিগ্ৰহৰ পৰা ৰক্ষা পাবলৈ পিন্ধি থাকোঁ, তেতিয়াহ'লে মুকুতাটোৰ কাৰণে যদি শামুকটো মৰে, মুকুতাটোৰ কাৰণে আপুনি মই ৰক্ষা পামনে? আপুনি মই মৰিম এতিয়া। গড়ৰ সৰ্গৰ আঙুঠি এটা পিন্ধিলোঁ গ্ৰহ দোষৰ পৰা ৰক্ষা পাবলৈ,
কাজিরঙাত গড়ো কেলে মরে খর্গটো নাকর আগত লৈ থকাৰ কাৰণে মৰিছে। সেই খর্গ অকণমান আনি যদি আঙুঠি হিসাবে পিন্ধি থাকো আপুনি মই মৰিম নে জিম এতিয়া সেইখিনি চিন্তা করলে আমি উত্তরখিনি পাই যাম। প্রহ্লাদে সেই কথাটো কৈছে যেতিয়া হিরণ্যকশিপুর গুছি গল ব্রহ্মাক আরাধনা করবলে তপস্যা করবলে বর লোলে তেতিয়া ইন্দ্রয় হিরণ্যকশিপুর রাজ্য আক্রমণ করে গর্ভাবতী কায়াধুক নিজের পত্নী করবলে শরণ করে লো গেছে। বাততে দেবরীখিন নারদে পাইছে আর নারদে পায় ইন্দ্রক কৈছে সাবধান এর গর্ভত স্বয়ং ভাগবত আছে। ইন্দ্রয়তো ভয় খাই গেছে আর ভয় খাই দেবরীখি নারদক কলে তুমি কি করা করা তোমাকে সমজাই দিল আর দেবরীখি নারদে কায়াধুক লগত লৈ নিজের আশ্রয়ত রাখিলে আর আশ্রয়ত রাখি গর্ভাবতী সেই কায়াধু মাতৃক প্রজাপতি পিতৃ ব্রহ্মার পৰা পোৱা বৈকুণ্ঠর কল্পতরু মহাভাগবত দেবরীখি নারদে কায়াধুক শ্রবণ করুয়াইছে। শ্রবণ করার লগে লগে গর্ভত থকা সন্তান দেবরীখি নারদর পদ্ম মুখখন্তে উচ্চারিত অমৃতময় কৃষ্ণ নাম মহাভাগবত কথা শ্রবণ করিলে আর সেই কারণে প্রহ্লাদে গর্ভতে যেতিয়া ভাগবত কথা শুনবলে পাই গল শুনবলে পয়ার লগে পৃথিবীলে আহি বামানর শাস্ত্র কিয় ভাল বলে কব কেতিয়াও ভাল বলে মানি নলয় কারণ গর্ভতে অমৃত পাই আহিছে। সেই কারণে আমি পিতৃ মাতৃ সকলে শহুর দেউতায় শাহুয়ায় যেতিয়া আমি বুয়ারী এগারী আনিম নিজের সন্তানলে বুয়ারী বলে যেতিয়া স্বীকৃতি দিম সেই বুয়ারীর গর্ভত যি নাতি আমি বিচারিম সেই নাতিক যদি ভক্ত প্রহ্লাদ করি সমাজের বাবে যদি আমি এজন ভকতর শারীলে লৈ গৈ সমাজখন উত্তরণ করাব বিচাৰো তেতিয়া শাস্ত্রর পথটো আমি আশ্রয় করব আর সেই পথটো আশ্রয় করবলে আমি যুবক যুবতী সকলক নব দম্পতি সকলক আমি নামঘরে আনিব লাগিব। তেতিয়াহে আমি গম পাম যে ভক্ত প্রহ্লাদর জন্ম কেনেকৈ হৈছে যে পাঁচ মাহত পঞ্চ অমৃত খুওয়ার ব্যবস্থা আমার পরম্পরাগত নিয়ম চলি আছে আমিও জানো এই পরম উপরত কৈ অহা সত্যটোর লগত চিনাকি হৈ সেই শিশু সকল এই সকলোবিলাক উপরত কোয়া চিন্তা বাদ দিয়া এৰি দিয়া কি করিবা হেন জানি শিশু হব এরা ন কর্ম এই কামবিলাক এৰি ধৰিও কুমার কালে ভাগবত ধর্ম কুমার কালের পর ভাগবত ধর্ম আশ্রয় করা তো আমি শিকালে হব জন্ম দিয়া আগতেই কোনটো নিয়ম পালন করিম সেইটো মতেহে শিশুটি পৃথিবীলে আহিব। পৃথিবীলে আহি মাতৃ পিতৃয়ে যদি সিদ্ধমুঠি রন্ধন করবলে গৈ হেল্ল' অ কোৱা কোনে কলে মোৰ কথা তেনেকে বোলে আমুকে কৈছে অ সি মোৰ কথা তেনেকেহে কৈছে তাক মই চাই লওঁ কিন্তু ভাতকেইটা লৰাই আছো। ৰান্ধনিৰ চাৰিটা প্ৰকাৰ আছে আপুনি হবে জানে আমি কেলে কৈ আছো ভাগৱত ধৰ্মৰ কথাটো কবলৈ গৈহে কথাকেইটা কৈ থকা আছে হৈছে টিকটিকি ৰান্ধনি তাওচেলেকা ৰান্ধনি গামোচা ৰান্ধনি আৰু বগডিঙি ৰান্ধনি এই চাৰিটা ৰান্ধনিৰ প্ৰকাৰ তেওঁ মতা মানুহে হওক মাইকী মানুহে হওক তেওঁ ভকতৰ বাবে নামঘৰত গৈ ৰাজহুৱাভাৱে সিদ্ধ ৰন্ধন কৰক তেওঁ কোনোবা পৰিয়ালটো দুজনৰ কাৰণে ঘৰত ৰন্ধন কৰক কোনো কথা নাই ৰান্ধনি ৰান্ধনিয়ে তেওঁ সেইকেইটা স্বভাৱ এৰিব লাগিব। টিকটিকি ৰান্ধনি মানে যিটো পাত্ৰত ৰন্ধন কৰিব সেই পাত্ৰটোৰ কাষত হেতাখনেৰে টিকটিককৈ মৰিয়াই দিয়া স্বভাৱটো এৰিব লাগিব। যাৰ কাৰণে ৰন্ধন কৰিব তেওঁলোক তেওঁৰ শ্ৰদ্ধাৰ পাত্ৰ তেওঁলোকৰ মূৰত মাৰ মাৰি দিয়া হয়। দুই নম্বৰটো তাও চেলেকা ৰান্ধনি বোলে জুতিটো চাব লাগিব নিমখ বেছি হৈছে নে কম হৈছে এই কোনেও নেদেখাকৈ অকণমান যে জুতি চাই সেইটো খোৱা মানে জুঠা বস্তু ভকতক খুওৱা হয়। তিনি নম্বৰতে গামোচা ৰান্ধনি অপৰিষ্কাৰ তাৰমানে যে ৰান্ধনিঘৰত ৰন্ধন কাৰ্য কৰ্মটো কৰি থাকোঁতে কাৰ্যত অৱতীৰ্ণ হৈ থাকোঁতে ওচৰতে এখন কাপোৰ ৰাখি থোৱাটো ভাল। কটাৰীখনে যেতিয়া আলু দাইল কাটিম সেই কটাৰীখন আকৌ মোহাৰি লৈ বেলেগ এটা কৰ্মত ব্যৱহাৰ কৰিম। পাত্ৰটো যেতিয়া আমি চাউল দি উতলিব তাক নমাবৰ সময়ত খলি ঢলিকে যেতিয়া পানী উতলি পৰিব তেতিয়া আমি কাপোৰখন বিচাৰি হাহাকাৰ কৰিব নালাগে আৰু সেইখন বিচাৰি হাহাকাৰ কৰি কি কৰোঁ চাদৰখনেৰে পাত্ৰটো ধৰি নমাই থৈ দিওঁ। তাৰপিছত শনে খেৰা আছানে বুলি কোনোবা এজনে যদি বাহিৰত তেনেকুৱাতে মাতিলে আৰু মুঠতে যেনে তেনে সাতখন গালে মুখে ঘাম মচি বাহিৰলৈ ওলাই গ'লোঁ গালত এইখিনিতো ছাই অকণ থাকিলে
ইয়াতো ছাই অকল লাগি গ'ল বোলে ৰন্ধন কাৰ্যত আছিলে হয়। তাৰমানে চেহেৰাটো দেখিয়ে বাহিৰৰ বাপজনে গম পালে হয় ক'ৰ পৰা আহিছে। এই যে অপৰিষ্কাৰ স্বভাৱ, এই লেতেৰা স্বভাৱটো আমি এৰিব লাগিব। তাৰপাছত বক ডিঙি ৰান্ধনি বুলি কোৱা হৈছে। বক ডিঙি ৰান্ধনি হ'ল বক মানে বগলী, বগলীৰ দৰে ধ্যান কৰা ব্যৱস্থাটোত আমি থাকিব লাগিব। এইটো ভাল বুলি কৈছে বক ডিঙি ৰান্ধনি। বগলীটোৱে যেতিয়া নিজৰ আহাৰটো খাবলৈ এক ধ্যানত ৰৈ থাকে, সেই ধ্যানত গুৰু দেৱ নাম ভকত চাৰি মহাবস্তুত চাৰি মুঠি অৰ্পণ কৰিবলৈ আমাক শাস্ত্ৰই কৈছে। কিন্তু সমাজত তিনি মুঠি অৰ্পণ কৰা নিয়ম আছে। যদি তিনি মুঠি অৰ্পণ কৰে তেতিয়াহ'লে আমি কিন্তু তিনি মুঠি অৰ্পণ কৰা সমাজৰ সেই ব্যৱস্থাটোৰ মাধ্যমেৰে সিদ্ধ মুঠি ৰন্ধন কৰিব নোৱাৰোঁ। এইখিনিতে অকণমান খেলিমেলি এটা থাকে। শ্ৰীমন্ত শংকৰদেৱ সংঘ, নাম ধৰ্ম সমাজ, বামুণীয়া পন্থ, এই যে পন্থবিলাকত খোৱা নোখোৱাবিলাক চলি থাকে, কাৰণটো এইটো। কোনোবাই তিনিমুঠি দিয়ে ব্ৰহ্মা বিষ্ণু ৰুদ্ৰ বুলি কয়, কোনোবাই দুমুঠি দিয়ে গুৰুদেৱ, আৰু শাস্ত্ৰত কৈছে চাৰি। ভগৱন্ত অতীতৰ পৰা সত্যযুগৰ পৰা কলিযুগ পৰ্যন্ত চাৰি অংশ অৱতাৰ হৈ আছে। গুৰুদেৱ নাম ভকত চাৰিয়ে হ'ল এক, একেই হ'ল চাৰি। এই সত্যটো শাস্ত্ৰই দিছে। গতিকে এই চাৰি মুঠি যেতিয়া দিয়াৰ ব্যৱস্থাটো শাস্ত্ৰসন্মতে আশ্ৰয় কৰিব, তেতিয়াহ'লে পাগ মাৰি একেডালতে চলি থাকিব পাৰিব। যদি চাৰি বিপৰীতে তিনি হৈ থাকে তেতিয়াহ'লে চলাত অকণমান অসুবিধা হয়। এইখিনি ব্যৱস্থাৰ কথা শাস্ত্ৰই কৈছে। গতিকে তিনিত আশ্ৰয় কৰি চলিছেনে চাৰিত আশ্ৰয় কৰি চলিছে, শাস্ত্ৰ নিয়ম শুদ্ধ কোনটো পথেৰে চলিছে, তেতিয়াহ'লে অকণো চিন্তা কৰিব নালাগে। তেওঁ ৰন্ধন কৰি দিয়া সিদ্ধ সত্তাধিকাৰ হওক, শৰণ আচাৰ্য হওক, পদাধিকাৰ হওক, আমাৰ অসমৰ মুখ্যমন্ত্ৰী হওক, ভাৰতৰ প্ৰধানমন্ত্ৰী হওক, কোনো কথা নাই, প্ৰত্যেকজনে চলাই যাব পাৰিব সেই নিয়মটোৰ মাধ্যমেৰে। তেওঁ ভকত হওক অভকত হওক কোনো কথা নাই, তেওঁ শৰণীয়া হওক অশৰণীয়া হওক কোনো কথা নাই, যদি চাৰিমতে সিদ্ধ ৰন্ধনটো হয় তেতিয়াহ'লে প্ৰত্যেকেই গ্ৰহণ কৰিব পাৰিব। এতিয়া প্ৰহ্লাদে আমাক তেনেকৈ সিদ্ধান্ত দিলে, কোনদিনা মৰিম যিহেতু আমি কোনো নাজানো, সেইকাৰণে শৰণ ল'বলৈ, ভজন ল'বলৈ, ভক্তি কৰিবলৈ, সদাচাৰী হ'বলৈ, চাকৰিৰ পৰা ৰিটায়াৰ হ'বলৈ ৰৈ থাকিব নালাগে। আৰু পঢ়ি থকা অৱস্থাতো, মেট্ৰিক পৰীক্ষা দিয়াৰ পাছতো শ্ৰীমন্ত শংকৰদেৱ সংঘ নামৰ সমাজখনত এটা নিয়ম আছে, বাৰ বছৰ হোৱাৰ লগে লগে শৰণ দিয়া এটা ব্যৱস্থা সুন্দৰভাৱে দৰ্শন কৰাইছে। বাকী সমাজত আছে নাই আমি নাজানো, কিন্তু এইটো ভাল ব্যৱস্থা শাস্ত্ৰই কৈছে। বাৰ বছৰ বয়সত শৰণ লোৱাৰ ব্যৱস্থা সুন্দৰভাৱে যেনেধৰণে বুজি পায় তেনেধৰণে বুজাই দিয়াৰ ব্যৱস্থা আছে, এইটো শৰণৰ ব্যৱস্থা। আমি শাস্ত্ৰসন্মতে কথাকেইটা অৰ্থাৎ ভাগৱত ধৰ্মৰ কথাকেইটা এনেধৰণে অকণমান আশ্ৰয় কৰি দিয়া হ'ল। ভাগৱত ধৰ্মৰ ব্যৱস্থাটো ভাগৱতৰ পদে কৈছে, আপোনাভাৱে জানে, আমাৰ বহুত ভিডিঅ'ত কথাখিনি কৈ থোৱা আছে, পুনশ্চ আমি দোহাৰিবলৈ চিন্তা কৰা নাই, ভিডিঅ'খিনি চালে আপোনাভাৱে জানিব যে জল পুষ্প খাদ্য দ্ৰব্য যত জল পুষ্প ফলমূল খাদ্য দ্ৰব্য যত অন্ন আদি কৰি হবে অৰ্পিব কৃষ্ণত, তেবে গৃহ দুখে হিংসা দুখে নপাৱয়, তেবে গৃহ ধৰ্মে হিংসা দুখে নপাৱয়, কৃষ্ণে এক নিষ্ঠ হুয়া মুকুতি সাধয়। এইটো ভাগৱত ধৰ্ম। আমি যিটো নিয়ম কৰিছোঁ, সন্তান এটা জন্ম দিছোঁ, সন্তানটো জন্ম দিয়াৰ পাছত চোৱাটো কাৰ গাত থাকে, এগৰাকী আই শান্তি হোৱাৰ পাছত, পুষ্পিতা হোৱাৰ পাছত যেতিয়া তেওঁ এজনলৈ বিয়া হৈ যায়, বিয়া হোৱাৰ লগে লগে মাহে মাহে তেওঁ ঋতুমতী হয়, সেই ঋতুমতী হওঁতে তেওঁ নামঘৰলৈ কেইদিনলৈকে নাযায়, 7 দিনলৈকে তেওঁ নামঘৰলৈ নাযায়। কিন্তু 7 দিন তেওঁ কৃষ্ণ বুলি নকয় নেকি, ঘোষা এজোকা তেওঁ মনত নেগায় নেকি? মাধৱ গুৰুজনাই কৈছে, হৰি নাম কীৰ্তনত নাহি কাল দেশ পাত্ৰ নিয়ম সংযম একো বিধি। হৰিনাম কীৰ্তন কৰিবলৈ দেশ কাল স্থান পাত্ৰ নিয়ম সংযম একো নাই, কিন্তু এটা দিছে, হৰিত শৰণ লয়া কেৱল হৰিৰ নাম কীৰ্তন কৰন্তে শুদ্ধি। এইটো শৰণৰ ব্যৱস্থা, হৰিত শৰণ লোৱা, কেৱল হৰিনাম আশ্ৰয় কৰা। তুমি ঋতুমতী হৈ আছা, তুমি গাড়ী চলাই গৈ আছা, তুমি বিদ্যালয়ত পঢ়ি আছা, তুমি বিদ্যালয়ত কাৰোবাক পঢ়ুৱাই আছা, কোনো কথা নাই,
প্রত্যেক মুহূর্ততে তুমি হাল বাই থাকোতেও মাটি রুই থাকোতেও ধান দাই থাকোতেও তুমি কৃষ্ণ নামটো মনেরে আশ্রয় করে থাকিব পারা, এইটো ভাগবত ধর্ম। এটা ঋতুমতি হল তেও মাত্র আনুষ্ঠানিকতা গুহাদি নামঘরে না যায়। আর কেঁচুয়া এটা জন্ম হল একই ব্যবস্থা, ঋতুমতি হওয়ার কারণে কেঁচুয়াটো জন্ম দিব পাৰিছে। আর কেঁচুয়াটো জন্ম দিয়ার লগে তেও সাত দিনলৈকে নামঘরে যাব নোৱাৰে। যদি আইগৰাকী অসুবিধা হলে নামঘরে যাব আইগৰাকী নোৱাৰে, বাপজন নামঘরে যায় নে নাযায়? আইগৰাকী অসুবিধা হয়েছে, বাপজন নামঘরে যায় নে নাযায়? নিশ্চয় বাপজন নামঘরে যায়। আইগৰাকী অসুবিধা হয়েছে, বাপজনটো নামঘরে নোযোৱাকে নাথাকে, আইগৰাকীৰ গর্ভত সন্তানটো জন্ম হয়েছে, বাপজন নামঘরে কিয় না যাব? সেটা বাপজনের গাত চুয়াটো না থাকে, পিতৃ স্নান মাত্রই শুদ্ধি। মাত্র আইগৰাকীয়ে নিয়মটো পালন করে সাত দিনলৈ নামঘর বা আদি ব্যবস্থার মাজত সোমোৱাটোত শাস্ত্রয় আনুষ্ঠানিকতাক দোহাই দি বাধা আরোপ করে থৈছে। কারণ তেও চুয়া হয়ে থাকে, অকনমান অপবিত্র বা লেতেরা হয়ে থাকে, সেটা শরীরের কর্ম হয়, শরীরের ধর্ম হয়। কৃষ্ণ বা